অসমৰ বিখ্যাত গাখীৰ উৎপাদক কবিদায়ে কবিস্তি বন্ধুসকল আহি গৈছে কবি আইচক্ৰীম অসমৰ ফাৰ্ষ্ট নিজৰ থলুৱা আইচক্ৰীম বনাইছে এইটো এটা বহুত পুৰণা ব্ৰেণ্ড যোনটো বহুত বছৰৰ পৰা আছে ইয়াতে গাখীৰ প্ৰডাকশ্যন কৰিছিলে আইচক্ৰীম আজি ফাৰ্ষ্ট টাইম আমি দেখিছোঁ চাওকচোন চাওক কেনেকুৱা দেখাতো ভালেই লাগিছে চাই চাওক দাম কিমান একদম বেস্কিন ৰবিনছন নিচিনা লাগিছে মই ভাবিছিলোঁ আমুলৰ নিচিনা লাগিব কিন্তু অলপ বেছি দামটো আপোনাৰ দামটো 10 টকা মাত্ৰ থলুৱা বস্তু ফেক্টৰীটো ইফালে আছে অলপ গ'লে দেখা হ'ব ফেক্টৰীটো আপুনি আহক আমাৰ থলুৱা অসমীয়া আইচক্ৰীম ৰবিদাৰী আইচক্ৰীম আপোনালোকে ট্ৰাই কৰক আৰু ৰবিদাৰীক উৎসাহ যোগাওক